রে রোদালি পশ্চিমলে পাতুলি অবেলি রে রোদালি পশ্চিমলে পাতুলি নদিয়া রোদে রে তোমার সায়াতি ও হেউলি আরুদে রে তোমার সায়াতি অবেলি রে অৰুণাভে যদি পুৰণি কথা পাহৰিছে তেনেহলে ৰুদালীৰ কথাও চাগে একো মনত নাই। এইখিনি সময়তে মই মোৰ খেল ষ্টাৰ্ট কৰি দিম। হেল্ল' নিশা, তোমাৰ অপাৰেশ্যনটো ছাকচেছ নোহোৱালৈকে আমাৰ খোৱা শোৱা সকলো নাছিলে। এতিয়াও অপাৰেশ্যনটো ছাকচেছ হওঁতেহে অকণমান মনটো ভাল লাগিছে। ৰ'বাচোন, তোমাক চিনাকি কৰাই দিছোঁ মই। নিশা বাইদেউ, আপোনাৰ লগত এক্সিডেণ্ট হোৱা এজন পেচেঞ্জাৰ এডমিট হৈ আছিল, তেওঁ হুচ আহিলে নহয়। কি কলকচোন, কোনটো ৰুমত আছে তেওঁ? ৰুম নম্বৰ 42। তোমাৰ এনেকুৱা, মই বৰ দুখ পাইছোঁ। নাকান্দিবাচোন নিশা, চকুপানী হেনো শ্ৰেষ্ঠ শক্তি। চোৱা চোৱা, কানি দেখুৱা ভিতৰত কি ঠিক। অৰুণাভৰ মন গলেই যেনিবা, কিন্তু এতিয়া লাভ নাই। ভিতৰত থকা নাটকখন চাগে তুমি বুজিব পাৰিছা। অৰুণাভৰ পত্নী হিচাপে নিশাই চিনাকি পালে। এতিয়া তুমি যিমান কান্দিলেও একো লাভ নাই। বাইদেউৱে মানৱতাৰ খাতিৰত এটা কথা কওঁ, বেছিকৈ কন্দা কটা কৰি নিজক লগতে তোমাৰ আহিবলগীয়া সন্তানটিক কষ্ট নিদিবা। কিবা এটা হৈ গ'লে আমিও দুখ পাম দিয়াচোন। Ha ha ha!
দেউতা চালক দিয়া এটা কাম কৰাচোন এই আৰোহীৰ ধুনা দি হ'ল যদি মই মাতিছো বুলি ক'বা ঠিক আছে দেউতা দেউতা মাতিছে মোক এই হস্পিটেলত কোন আছে তুমি খবৰ কৰিছিলানে আবেলিৰ পৰা ফোন কৰাই নাই এতিয়া কৰিমহে কৰাচোন এতিয়াই কৰা হেল্ল' বৌ হস্পিটেলতে আছানে বৌ তুমি কান্দিছা কিয় হেল্ল' হেল্ল' বৌয়ে ফোনটো কাটি দিলে যে কিয় কিবা বিপদ হোৱা নাইতো তুমি আকৌ এবাৰ ফোন লগোৱাচোন ৰ'ব ৰিচিভ কৰা নাই কিবা হ'ল লগালিনে ককায়েৰক কথাবোৰ লগালিনে এতিয়া লগালেও বা প্ৰতাপে কিবা জানিলেও আমাৰ একো কৰিব নোৱাৰে কাৰণ এতিয়া প্ৰতাপে জানে যে আমি যদি কেনেবাকৈ অৰুণাভক পুৰণি কথাবোৰ মনত পেলাই দিবলৈ চেষ্টা কৰোঁ বা কিবাকৈ মনত পেলাব পাৰোঁ তেতিয়া কিন্তু অৰুণাভলৈ বিপদ মাতি অনা হ'ব হেল্ল' দাদা আপুনি যিমান পাৰে সোনকালে হস্পিটেললৈ আহক হয় হস্পিটেলত কিছুমান নঘটিবলগীয়া ঘটনা ঘটি গৈছে ৰ'ব দাদা আপুনি একো সুধিব নালাগে সোনকালে আহক বাইদেউহঁতে নিশাক অৰুণাভৰ পতি বুলি অৰুণাভক চিনাকি কৰি দিছে মানে অৰুণাভে কথাবোৰ পাহৰিছে যে তাৰে সুযোগ লৈছে সিহঁতে আপুনি সোনকালে আহক দাদা হয় হয় দাদা আহক আহক দাদা লগালিনে ককায়েৰক কথাবোৰ লগালিনে এতিয়া লগালেও বা প্ৰতাপে কিবা জানিলেও আমাৰ একো কৰিব নোৱাৰে কাৰণ এতিয়া প্ৰতাপে জানে যে আমি যদি কেনেবাকৈ অৰুণাভক পুৰণি কথাবোৰ মনত পেলাই দিবলৈ চেষ্টা কৰোঁ বা কিবাকৈ মনত পেলাব পাৰোঁ তেতিয়া কিন্তু অৰুণাভলৈ বিপদ মাতি অনা হ'ব কিন্তু বাইদেউ আপোনালোকে এইটো কাম কৰি বহুত ডাঙৰ ভুল কাম কৰিছে এতিয়া ভুল শুদ্ধ বিচাৰ কৰি থকাৰ সময় নাই উমেশ যি হৈছে চলি থাকিবলৈ দে যদি অৰুণাভৰ স্বাৰ্থ খাবলৈ মন নাই এইবোৰ কথা আলোচনা নকৰিবি আৰোহী নয়ন হস্পিটেলৰ পৰা এতিয়াও আহি পোৱা নাই যে ফোন কৰিছিল নেকি সি মোক ফোন কৰা নাই আৰু ময়ো খবৰ লোৱা নাই ৰ'ব মই ফোন এটা কৰি আছো ঠিক আছে তই ইমান দেৰিলৈ নহা দেখি আৰোহী তোক ফোন কৰিব লৈছিল কচোন অৰুণাভৰ এতিয়া কেনেকুৱা কিমান ইম্প্ৰুভ হৈছে কি হ'ল তোৰ একো মাত নাই যে ভিন্দৰ হুচ আহিছে এটা দুটাকৈ কথাও ক'ব পৰা হৈছে কিন্তু বাঘ চিনি নাপালে আৰু এই সুযোগতে অৰ্ণভতে নিশাক তাৰ পত্নী হিচাপে চিনাকি কৰাই দিছে কি এইবোৰ সিহঁতে কি কৰিলে কি হ'ল
ঘৰতে আছো, মৰি যোৱা নাই নহয়। নয়ন, কি হৈছে? কি হোৱা নাই সেইটো সোধা। আজি ভিন্দৰ আগত বাক কাম কৰা ছোৱালী বুলি চিনাকি কৰাই দিছে, আৰু পত্নী বুলি চিনাকি কৰাই দিছে এই নিশা নামৰ ছোৱালীজনীক। তাত প্ৰতাপ চলি অহা আছিল, কিন্তু কোনেও একো প্ৰতিবাদ নকৰিলে। তই এইবোৰ কি কৈছ? এইবোৰ কি দিন দেখিবলগীয়া হৈছে! এতিয়া কি হ'ব তাইৰ? মই এতিয়া হস্পিটেলত যাম আৰু সকলো সঁচা কথা দাদাক কৈ দিম। কোনো দৰকাৰ নাই। ভিন্দক কিবা মনত পেলাবলৈ চেষ্টা কৰিলে মৃত্যু হ'ব পাৰে। বাৰ গোটেই জীৱনটো শেষ কৰি পেলালে ইহঁতে। এই গোটেইবোৰ দাদাৰ কাৰণে হৈ আছে। দাদাক এতিয়া যি কৰে কৰিবলৈ দিয়া। ৰ'বাচোন, চিঞৰ বাহৰ নকৰিবা। নিচিঞৰো, চিঞৰি কি লাভ হ'ব? ঘৰ বাৰীটো গ'লেই বাৰো জীৱন নষ্ট হ'ল, আৰু বাকী কি হ'বলৈ বাকী আছে? অঁ, যোৱা, তোমাৰ টকাৰ লোভীয়া মতা মানুহটোক কৈ থৈ আহাগে, সুখবৰটো দি থৈ আহাগে। কোনে পাৰা হেৰি কৰাচোন, ৰদালিলৈ ফোন এটা লগাই দিয়াচোন, অতি সোনকালে লগোৱা। যোৱা। অঁ, তই ইয়াতে ৰখিয়ে আছ নেকি? ইয়াত ৰখি থাকি তই আৰু এতিয়া একো নেপাওঁ নহয়। তই এটা কাম কৰ নেকি, নিজৰ থকা খোৱাৰ কিবা এটা ব্যৱস্থা কৰি ল, কাৰণ তইতো এতিয়া আমাৰ ঘৰলৈ যাবও নোৱাৰ। তোৰ মনত আছেনে সেই দিনটোৰ কথা, তই যে মোক চেলেঞ্জ কৰিছিলি? এতিয়া কি কবি, ইটছ ডান এণ্ড আই ৱান। অবেলিৰে ৰদালি পশ্চিমলে বাট বুলি। অঁ, তই ইয়াতে ৰখিয়ে আছ নেকি? ইয়াত ৰখি থাকি তই আৰু এতিয়া একো নেপাওঁ নহয়। তই এটা কাম কৰ নেকি, নিজৰ থকা খোৱাৰ কিবা এটা ব্যৱস্থা কৰি ল, কাৰণ তইতো এতিয়া আমাৰ ঘৰলৈ যাবও নোৱাৰ। নাই, মই কলোকো নাযাওঁ। আপুনি মোক যিমানেই আঁতৰাবলৈ চেষ্টা নকৰক কিয়, মই এখেতৰ লগতে থাকিম। তই কি ছোৱালী অ, ইমান লাজ অপমান পোৱাৰ পিছতো। নিশা, ব'লা আমি যাওঁ। তোৰ মনত আছেনে সেই দিনটোৰ কথা, তই যে মোক চেলেঞ্জ কৰিছিলি? তুমি বিচাৰা কি আচলতে? মোৰ প্ৰয়োজনবোৰ পূৰণ কৰিবলৈ তোমাৰ বুকুত সাহস লাগিব, সেইবাবে মই ক'ব বিচৰা নাই। তোমাৰ মনোভাৱবোৰ মই বুজি উঠিছোঁ নিশা। মই একো নোকোৱাকৈ নিজকে ইমান বুদ্ধি আৰু জ্ঞানেৰে ভৰপূৰ বুলি কিয় ভাবিছা? আৰু তুমি যি ভাবি আছা সেয়া কেতিয়াও সম্ভৱ নহয়। মিছাতে সময় নষ্ট কৰি লাভ নাই। বাৰু, তোমাৰ উপদেশটো মানি ল'লোঁ। চেলেঞ্জ একচেপ্টেড। এতিয়া কি কবি, ইটছ ডান এণ্ড আই ৱান। নাই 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 নাই, এইটো কেতিয়াও হ'ব নোৱাৰে। অন্ততঃ বেবীয়ে মোৰ লগত তেনেকুৱা কেতিয়াও কৰিব নোৱাৰে। ৰ'বা, মই ফোন কৰিছোঁ। ফোনটো চুইচ অফ। তোমাৰ ইমান বিশ্বাস হোৱা নাই যদি দাদা আছে দাদাক সুধি লোৱা। এতিয়া মোৰ ৰদালিক লৈহে চিন্তা হৈছে। বাইদেউহঁতে বা ৰদালিক কিয় এনেকুৱা অৱস্থা কৰিব লাগে? ঐ, কি কৈছ তই মোৰ কথা? ঘৰ মোৰ ঘৰ মঞ্চ তাৰ ৰুতনু ৰ
से नहीं अबेली रे।